যোৱাকালি আচলতে মই ভিডিঅ' এটা দিছিলোঁ যিটোত তিনিটা পোৱালি দেখুৱাইছিলোঁ। এই পোৱালিকেইটা মানে কিহৰ হয় সেই কথাটো মই জনা নাছিলোঁ। আৰু কি হ'ল, আচলতে সেইকেইটা শহাপহুৰ পোৱালিয়ে হয়। আৰু আমাৰ ঘৰত মানে শহাপহু এহাল মানে মই পুহিছিলোঁ। আজি কেইবাদিনো হৈ গ'ল। মানে সিহঁতে কি কৰে, গঁৰালত বান্ধি থ'লে ধৰক এই ঘাঁহ চাহবোৰ বৰকৈ খাবলৈ নাপায়। আৰু তেনেকৈ ঘাঁহ এতিয়া গৰু ছাগলীয়ে খাই শেষে কৰি দিছে। আৰু ইমান চাৰিওফালে খেতি পথাৰৰ দিন, গতিকে ধান থাকিলে মেলি দিবও বেয়া লাগে, লোকৰ ধান চানবোৰ খাই দিয়ে বুলি। সেইকাৰণে কাষতে যিহেতু পথাৰ আছে, মই সেইকাৰণে মেলি দিয়া নাছিলোঁ। আজি 4 দিনমান হৈ গ'ল, 4 দিন নহয়, যোৱা মানে 5 দিনমানৰ আগত পোৱালিকেইটা জন্ম হৈছে। আৰু তাৰ আগৰ 3 দিনমানৰ আগতে মই শহাপহুহাল মেলি থৈছিলোঁ। কিন্তু কি হ'ল, মেলি দিয়াৰ লগে লগে সিহঁতক বান্ধিবলৈ ইমান বেছি দিগদাৰ হয়, কি ক'ম মানে। আৰু সেই মানে বান্ধিব নোৱাৰা এলাহতে মানে থাকি গৈছিলে। আৰু মই জনা নাছিলোঁ, নতুনকৈ পুহিছোঁ যিহেতু। মই আগতে শহাপহুৰ বিষয়ে ক'তো চোৱাও নাই, দেখাও নাই। আৰু যাৰ ঘৰৰ পৰা আনিছিলোঁ মানে তেখেতসকলকো মই সোধা নাছিলোঁ এই কথা। গতিকে সেই পহুজনী মানে জগিলে, আৰু সেই জগা কথাটো মই গম নাপাইছিলোঁ। গতিকে সেই পোৱালিকেইটা হয়তো গাঁততেই জন্ম হৈছিলে, কিন্তু গাঁতৰ পৰা পোৱালিকেইটা ওলাই আহি সেই হাঁহৰ গঁৰালটোৰ ওচৰত আছিলে। হাঁহৰ গঁৰালটোৰ ওচৰতে গাঁত খান্দি পেলাই হয়তো গাঁত এটাও দেখিছোঁ, সেই গাঁততে হয়তো জন্ম দিছিলে মানে। আৰু এতিয়া কালি মানে পহুজনী ধৰি আনি পেলাই মই যিহেতু পোৱালিকেইটা মানে অকণমান গাখীৰ খাব দিছোঁ, খাইছে পোৱালিকেইটাই। অকণ পোৱালিকেইটা দেখিবলৈ ইমান মৰম লগা। আৰু তাত বহুতেই কমেণ্ট কৰি জনাইছে শহাপহুৰ পোৱালি হয় বুলি, শহাপহুৰ পোৱালি হয় বুলি। কিন্তু তাতে কিছুমানে কমেণ্ট কৰিছে যে বাঘৰ পোৱালি হয়, নিগনি পোৱালি হয়। মানে কি যে আৰু কমেণ্ট কৰিছে, আৰু কি ক'ম, মোৰ হাঁহিও উঠিছে। মানে বেয়াকৈ কোৱা নাই বাৰু কোনেও দেই। সেইকেইটা বাঘৰ পোৱালি, নিগনি পোৱালি একো পোৱালিয়ে নহয়, সেইকেইটা আচলতে শহাপহু পোৱালি আছিলে। মই দেখাম আপোনালোকক, ভিডিঅ'টো শেষলৈকে চাব। আৰু এইফালে চাওক, এইকেইটা পোৱালি আৰু দুটামান পোৱালি মাকে একদম পেটত মানে ভৰাই থৈছে। আৰু এইফালে তাইক মই ভাতকেৰেলা দুটামান খাবলৈ দি থৈছোঁ, আৰু ধুনীয়াকৈ খাই আছে তাই। যেনে তেনে ধৰি আনিছোঁ গাইজ, কি ক'ব। আৰু ইহঁতে ধৰিবলৈ যাওঁতে ইমান যে জঁপিয়াই নহয়, ধৰিবলৈ বিৰাট অশান্তি। 2-3টা মানুহৰ দৰকাৰ হৈ পৰে, কাৰণ মানে এফালে যদি ধৰিবলৈ যাওঁ সিফালে মানে জঁপিয়াই যায়, ইফালে যদি ধৰিবলৈ যাওঁ সিফালে জঁপিয়াই যায়, তেনেকুৱা কৰি থাকে। আৰু সেইকাৰণে একদম যেনে তেনে ধৰি আনি পোৱালিকেইটা দিছোঁ, আৰু গাখীৰ খুৱাইছে তাই। আৰু মাইনাও কৈ আছে আৰু এনেকৈ পোৱালি জগিছে বুলি।